এভৰিওৱান, সকলোকে স্বাগতম জানাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আৰু আশা কৰোঁ আপোনালোক বহুত বেছি ভালে আছে। মোৰ কিন্তু ভাল নহয়, গুৰিদাঁত ওলাইছে, বিষ হয়। আজি বিষৰ টেবলেট খালোঁ, তথাপিতো অকণমান মানে বিষটো আছে আৰু ভাল পাইছোঁ আৰু, মুঠতে ওলাই যাব পৰা হৈছোঁ আৰু। ওলাইছোঁ নামঘৰলৈ, আজি নামঘৰৰ নাম সামৰিব, তাকে যাওঁ। ৰাতি হোৱা সামৰিব, মানে ৰাতি হ'ব আৰু, এতিয়া সন্ধিয়া সন্ধিয়া হৈছে, 5:30 মানে বাজিব হৈছে। ঘৰৰ পৰা ওলাই মেলি লৈছোঁ আৰু, মা ওলাই অহা নাই, মোৰ ওলাই হৈ গ'ল। চ' ভিডিঅ'টো আৰম্ভ কৰিছোঁ, শেষলৈকে চাই থাকিব, শেষৰজন মই নাপাহৰিব। ভিডিঅ'টো চাই কেনেকুৱা পালে, হা ভৰালোঁ। চ' মা ওলাই আহিছে, তাৰপৰা আমি গৈ থাকোঁ, দেখাই থাকিম, সকলোখিনি চাই থাকিব। আজি আমাৰ আহিনৰ 1 তাৰিখে সামৰিব লাষ্ট, আৰু আজিৰ পৰা মোবাইলটো চাৰ্জত আছিলে আপোনাৰ। চ' শেষলৈকে চাই থাকিব, শেষৰজন মই নাপাহৰিব। ভিডিঅ'টো চাই কেনেকুৱা পালে, মাত্ৰ লাহেকৈ মাতিছোঁ, মুখখন মেলিব পৰা নাই দাঁত বিষৰ কাৰণে। চ' চাই থাকিব। আহিছোঁ, গাড়ীত উঠিলোহি আৰু ঘৰত গাড়ী থাকিও লাইন গেট আহিব লগা হৈছে। উপায় নাই, যিহেতু নাই ন মানুহ গাড়ীখন নিবৰ কাৰণে। আৰু সেইখন গাড়ীৰ পৰা নামি, মানে মেজিকখনৰ পৰা নামি এতিয়া উঠিলোঁ টমটমত, গাঁৱৰ ৰাস্তাটোত গৈ আছোঁ। কঁঠাল থৈ দিছিলে, দেখিছে বৌমাই বস্তাই বান্ধি থৈ দিছিলে দাইলখিনি। অথনি হেৰি মুখখনৰ পিনে ঢাকনিখন মৰা আছে যে, এই পকপিনে পতি উলিয়াই খালে হেৰৌ। নামঘৰৰ কাষতে যিহেতু বৰমা ঘৰ, তাতে আমি কঁঠাল খাই আহিলোঁ। বৰমাই কিমান মৰমত থৈ দিছিলে মোলৈ কঁঠাল ন, তাকে খাই আহিলোঁগৈ গৈ পিনি। আৰু খাই আহি পিনি ভাত খাবলৈ বহিলোঁ, যিহেতু ইয়াতে নিৰামিষ ভাত দিছে, ৰাইচ সকলোৱে খাইছে, মানে ইপিনে ভাগৱত পাঠ হৈ আছে বাৰু, আৰু ইয়াতে সকলোৱে এনেকৈ নিৰামিষ ভাত খাইছে। এনেকৈ সৰহীয়াৰ মাজত ভাত খাই ভাল লাগে, যেনেকৈ নিদিয়ক ন, বইল ভাত হ'লেও ভাল লাগে, নিৰামিষ ভাত হ'লেও ভাল লাগে। আৰু এনেকৈ সকলোৱে খাই আছে, আৰু ইপিনে মা আৰু ময়ো মানে খাই আছোঁ,
লগতে আচলতে কি আমি সোনকালেই খাই দিছোঁ, বাকী বহুতে খাবলৈ আছে বাৰু। মোৰ লগৰ বোৱাৰী কোনো খোৱাই নাই, মই খাই দিছোঁ আগত, কাৰণ আমি আমাৰ ঘৰটো যিহেতু দূৰ হয় ন, আমি গাঁৱত নাথাকোঁ যিহেতু, আকৌ ঘৰলৈ আহিব লাগিব, বহুত টাইম হৈ গ'ল, এতিয়াও 10টা মানেই বাজিলে, সেইটো কাৰণে যে আমি খাই দিলোঁ ভাতটো। আৰু আজিলৈ বাই বাই।